नमस्कार रिच टाइम चाय थार धन्यवाद एटी विशेष खबर सहित स्टुडिओत मसयनिका राज्य सरकारे भूमि बेदखलकार विरुद्ध कठोर स्थिति अवलम्बन कर तार पिछतो एकांश व्यक्ति एकांश व्यवसायी सरकारे भूमि बेदखल कर बेदखल कर सरकारी पथ सविशेष जानसो रिच टाइम दर्शक एदृश्य बिहालीर बिहालीत सरकारी पथ बेदखल कर घटना पोहर ऐतिह्यमंडित एक पथ कि पथ तो एतिया बेदखलकार कबल के बेसरकार दखल कर सरकारी पथ तो एदृश्य बिहालीर जी समय राज्य मुख्यमंत्री हिमंत विश्व शर्मा सरकारी भूमि बेदखलकार विरुद्ध उच्छेद अभियान चलते समयते एकांश व्यवसायी सरकारी भूमि दखल घटना पोहर तेने घटना संघटित बिहाली समष्टिर लांगसालीर लांगसालीर साधुबस्तीर सेंटर ऐतिह्यमंडित एटा सरकारी रास्ता केइजनमान व्यवसायी और केइजनमान लोके बेदखल करा अभियोग अहोम अनुसूचित जातिर जुब विश्वनाथ जिला समितिर पथटोर दुयोकाशे केइजनमान व्यवसायी एनेदरे पकी देवाल मारी दुकान बनाइछे और केइजनमान लोके माटिर खुलि पथटो बन्ध करि दिछे। आज पथ तो दुरवस्था देखी अहोम अनुसूचित जाति युव छात्र संस्था विश्वनाथ जिला समितिर विषयबिया तीव्र प्रतिक्रिया अति शीघ्र पथ तो बेदखलकारी कबल मुक्त सरकारक दाबी जनाय दृश्य आम देखा बिहाली जी समय राज्य मुख्यमंत्री हिमंत विश्व शर्मा सरकारी विरुद्ध उच्छेद अभियान चलाय आछे एकांश व्यवसायी सरकारी भूमि दखल कर घटना पोहर लैछे। এই ঘটনা সংঘটিত হৈছে বিহালী সমষ্টিৰ ৰাংছালীৰ সাধুবস্তিত ঐতিহ্যমণ্ডিত এটা পথ পথটো এতিয়া বেদখলকাৰীৰ কবলত সাধুবস্তি চেণ্টাৰ ঐতিহ্যমণ্ডিত এই চৰকাৰী ৰাস্তাকেইটা ৰাস্তাটো কেইজনমান ব্যৱসায়ী আৰু কেইজনমান লোকে বেদখল কৰাৰ অভিযোগ আনিছে অসম অনুসূচিত জাতি যুৱ ছাত্ৰ সংস্থাৰ বিশ্বনাথ জিলা সমিতিয়ে কেইজনমান ব্যৱসায়ী পকী দেৱাল মাৰি দোকান বনাইছে আৰু কেইজনমান লোকে মাটি ঠেলি পথটো বন্ধ কৰি দিছে। আজি পথটো দুৰৱস্থা দেখি অসম যুৱ ছাত্ৰ সন্থাৰ বিশ্বনাথ জিলা সমিতিৰ বিষয়ববীয়াই তীব্র প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অতি শীঘ্ৰে পথটো বেদখলকাৰী কবলৰ পৰা মুক্ত কৰিবলৈ অসম চৰকাৰক দাবী জনায় বিষয়ববীয়াসকলে জনাইছে। এই মুহূৰ্ততে বিশেষ খবৰ বিহালীত বিহালীত সরকারী পথ বেদখল করার ঘটনা পোহর আহিছে কেনেক বেসরকারিভাবে দখল করলে সরকারি পথটো সেয়া হয়েছে অতিক গুরুত্বপূর্ণ বিষয়। ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার কিছু পদক্ষেপ আমি ভাল আদরণীয় তেখেতে যেটো উচ্ছেদ অভিযান চলাইছে সেইটোক আমি আদরণি জানাইছো। তার লগতে গাঁও সমূহত আমার বিহালী সমষ্টি বটিয়ামাই পঞ্চায়েতের অন্তর্গত এখন রাংছালী সাধুবস্তি এই সেন্টারটোত এটা ঐতিহ্যমণ্ডিত রাস্তা যেটো রাস্তাত আমি শৈশব পার করলো আজি ব্রিটিশের দিনের রাস্তা বুলিয়ে কব লাগিব সেই রাস্তাটোত বহু লোক অহা যাওয়া করে এই রাস্তাটোপা আমার শৈশব জড়িত হয়ে আছে। আজি সেই রাস্তাটো আজি সংকটৰ গৰাহত সেই রাস্তাটোত আজি কেজনমান ব্যৱসায়ে সেই রাস্তাটো পকা ঘৰ বনাই তেওঁলোকে ওয়াল মাৰি তেওঁলোকে নিজৰ ব্যৱসায় আৰম্ভ কৰিছে আৰু তেওঁলোকক এই চৰকাৰী রাস্তাটো দখল কৰা অধিকাৰ তেওঁলোকক কোনে দিলে এটা সরকারি রাস্তা তেওঁলোকে ব্যবসায় করেছে আমার আমার তাত কবলগীয়া নাই তেওঁলোকৰ ব্যবসায় বৃদ্ধি আমি নহয় কিন্তু এটা সরকারি রাস্তা ঐতিহ্যমণ্ডিত এটা রাস্তা তেওঁলোকে কিয় দখল করব গতিকে আমি মাননীয় মুখ্যমন্ত্রীগৰাকীক আমি এই রাস্তাটো আপোনালোকৰ জৰিয়তে আমি দেখাব বিচাৰিছোঁ যে অতি সোনকালে এই রাস্তাটো মুক্ত কৰক। আমি আৰু আমাৰ সংগঠনৰ ফালৰ পৰা আমি এখন জিলা উপায়ুক্ত মহোদয়ক এখন মেমোরেন্ডাম প্রদান করিম যাতে এই রাস্তাটো সোনকালে আমাক রাইজৰ কাৰণে মুকলি কৰি দিয়ে। আৰু ইয়াৰ লগতে আৰু এটা কথা কবই লাগিব আমি আজি ছমাহমান আগতে এটা বহু পুৰণা রাস্তা আছিলে 20-25 বছর কোনোবা ব্যক্তিয়ে সেই রাস্তাটো দখল কৰি আছিলে সেই রাস্তাটো আমি কিন্তু আপোনালোকৰ সংবাদ মাধ্যমৰ অহাৰ পাছত সেই রাস্তাটো রাইজৰ কাৰণে এতিয়া মুকলি কৰি দিছে সেই রাস্তাটো রাইজ অহা যোৱা কৰি আছে।
আৰু গতিকে ইয়াতে এই ৰাস্তাটো যেনেকৈ ধৰণৰ তেওঁলোকে বেদখল কৰি তেওঁলোকে ঠেলি ৰাস্তাটো সৰু কৰি আগতে দুখন গৰু গাড়ী ধান লৈ অহা যোৱা কৰা আমাৰ মনত আছে আৰু সেই ৰাস্তাটোৰ আজি এখন থালা যাব নোৱাৰে এখন থালা আপুনি যাব নোৱাৰে এখন বাইক যাবলৈ অসুবিধা হয় তেনে অৱস্থাত আমি চৰকাৰক দাবী জনাইছোঁ জিলা প্ৰশাসনক দাবী জনাইছোঁ যে আমাৰ এই ৰাস্তাটো অতি সোনকালে ৰাইজৰ কাৰণে মুকলি কৰি দিয়ক আৰু যিখিনি তেওঁলোকে ঘৰ বনাইছে তেওঁলোকে ইয়াৰ পৰা উচ্ছেদ কৰক তেওঁলোকে আমাৰ ৰাস্তাটো আমাক বৰ্তমান এই সময়ত ৰাস্তাটো আমাক লাগে সেইটো আমাৰ দাবী। দেখিছে বিহালীত বিহালীত এনেদৰে চৰকাৰী পথৰ মাজতে একাংশ অসাধু ব্যৱসায়ে নিৰ্মাণ কৰিছে পকীঘৰ তথা দোকান আৰু এতিয়া ঐতিহ্যমণ্ডিত এটা পথ বেদখল কৰিছে একাংশ অসাধু ব্যৱসায়ীয়ে কেনেকৈ বেচৰকাৰীভাৱে দখল কৰিলে এই চৰকাৰী পথটো এয়া হৈছে এটা লক্ষণীয় বিষয় যিহেতু যি সময়ত ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চৰকাৰী ভূমি বেদখলকাৰীৰ বিৰুদ্ধে উচ্ছেদ অভিযান চলাই আছে সেই সময়তে একাংশ ব্যৱসায়ীয়ে চৰকাৰী ভূমি দখল কৰাৰ ঘটনা ঘটিছে তেনে এই ঘটনা সংঘটিত হৈছে বিহালী সমষ্টিৰ ৰাংচালিৰ সাধুবস্তিত সাধুবস্তি চেণ্টাৰৰ ঐতিহ্যমণ্ডিত এটা চৰকাৰী ৰাস্তা কেইজনমান ব্যৱসায়ী আৰু কেইজনমান লোকে বেদখল অভিযোগ অসম অনুসূচিত জাতি যুৱ ছাত্ৰ সন্থা বিশ্বনাথ জিলা সমিতিৰ পথটোৰ দুয়োকাষে কেইজনমান ব্যৱসায়ীয়ে পকী দেৱাল মাৰি দোকান বনাইছে এই দৃশ্য আপোনালোকে পৰিলক্ষিত কৰিছে কেইজনমান ব্যৱসায়ীয়ে এনেদৰে পকী দেৱাল মাৰি দোকান বনাইছে আনহাতে কেইজনমান লোকে মাটি ঠেলি পথটো বন্ধ কৰি দিছে আজি এই পথটোৰ দুৰৱস্থা দেখি অসম অনুসূচিত জাতি যুৱ ছাত্ৰ সন্থা বিশ্বনাথ জিলা সমিতিৰ বিষয়ববীয়ে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি অতি শীঘ্ৰে পথটো বেদখলকাৰী কবলৰ পৰা মুক্ত কৰিবলৈ অসম চৰকাৰক দাবী জনায় আৰু লগতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকো আহ্বান জনায় অতি শীঘ্ৰে বেদখলকাৰীৰ কবলৰ পৰা মুক্ত কৰে উক্ত পথটো। কেনেদৰে চৰকাৰী পথ বেদখল কৰিলে একাংশ অসাধু ব্যৱসায়ীয়ে এতিয়া প্ৰশ্ন উঠিছে সভ্য সমাজত বিভিন্ন বাবতৰিকভাৱে চাই থাকিব ৰিচ টাইম ধন্যবাদ।